তই ইমান ভুল কাম করলি दाख्लै हिन्जावखौ हेलौ ददेरे बुंहरग्रान लोगोना माथाय मोनसे दम फैदों माथायबाव भिडिअखौ होगोन र' बिनि सिगां नैबे भिडिअखौसो होनो नागिरदों बिहाव जानायानो बिजेपिनिबो सासे मावथिमोन बिथाङा बिहामजोखौ दोनखारदों लानांखारदों बे खौराङा दा जोंनिसिम फैदों दा माब्रै जादों माब्रै मार दम होलायनायबो खोथा ओंखारदों नायग्रोनानै ला आरो नोंथांमोना नायजोबनानै कमेन्ट होबानो जाबाय नों मा सानो बिनि सायाव নমস্কাৰ মোৰ ঘটনাটো হ'ল যিজন মাইকী হৈছে মোৰ জা হয় তেওঁৰ নাম হ'ল জোনা দাস আৰু যিজন মানুহৰ লগত গৈছে তেওঁ হ'ল গোপী দাস তেওঁ হ'ল এজন বিজেপি সেক্ৰেটাৰী আৰু ৰাইজৰ সেক্ৰেটাৰী এনেকৈ হৈছে আজি যোৱা 10 দিন হ'ল আৰু থানাতো এপ্লিকেশ্যন দিয়া হৈছে থানাৰ মানুহে একো একশ্যন লোৱা নাই আমি যাতে চৰকাৰক অনুৰোধ কৰিছোঁ আমাক ন্যায় লাগে হেমন্ত মামাক আমি অনুৰোধ কৰিছোঁ আৰু তেওঁ এটা হ'ল আমাৰ ভাই শহুৰ লাগে ভাই শহুৰ হয় প্ৰেম কৰি গৈছে এইটো গম নাপাওঁ আমি যেতিয়া নাথাকোঁ যিদিনাখন গৈছে আমি সিদিনাখনহে গম পাওঁ আমাৰ গাঁৱৰে আমি ভাই শহুৰ লাগে তেওঁ এটা লজ্জাৰ ঘটনা হৈছে তেওঁ বোৱাৰীক পলাই লৈ গৈছে সেইটো তাৰ লাজ পাব লাগিছিল তেওঁ বেলেগৰ সংসাৰ ভাঙি সি লৈ গৈছে তাৰো মাইকী আছে ল'ৰা আছে ছোৱালী আছে 3জন ছোৱালী বিয়া দিছে ছোৱালীৰো 3টা নাতিনীও পাইছে ল'ৰাটো এবাৰ মেট্ৰিক দিছে লৈ যাওয়াটো কোৰ হয় গাঁৱৰ হয় কুংগুৰি গাঁৱৰ হয় ৰূপহী কুংগুৰি ঘৰৰ ওচৰৰে হয় কাক লৈ গৈছে কি নাম জোনা দাস নাই লৈ যাওয়াৰ নামটো কি আছিল গোপী দাস দাসে তেওঁ বোৱাৰী হয় বোৱাৰী লাগে তাৰ সেইটো লজ্জা লাগিব লাগিছিল যে বোৱাৰী এটাক পলাই লৈ গৈছে সেইটো নিলজ্জ লগা ঘটনা হৈছে তেওঁ এটা বিজেপি সেক্ৰেটাৰীও হয় ৰাইজৰ সেক্ৰেটাৰী হয় তেওঁ যাতে মেল মিটিং হ'লে ইমান ডাঙৰ ডাঙৰ কথা কয় বেলেগৰ কিবা হ'লে তেওঁ ইমান জ্ঞান গুণ দি কথা কয় সি সেনেকুৱা কৰিব নালাগিছিল নহয় আমাৰ দাদা হ'ল এটা সৰহ সজল মানুহ বাহিৰত কাম কৰে আৰু তেওঁ কষ্ট কৰা পইচা 90,000 পইচা লৈ গৈছে এইটো আমাক এতিয়া ন্যায় লাগে যাতে আমাক চৰকাৰে ন্যায় দিয়ে আমি এইটো ন্যায় বিচাৰোঁ ছোৱালী ৰাইজৰ কি আহ্বান জনাব ৰাইজক আমি আহ্বান জনাইছোঁ যাতে ৰাইজে আমাক আনি দিয়ে মানুহকেইটাক আমাক ওচৰত লাগে সেইটো আমি আহ্বান জনাওঁ য'তে নাথাকক কিয় আমাক যাতে পালে আনি দিয়ে সেইটো আমি ৰাইজক আহ্বান জনাইছোঁ আৰু চৰকাৰকো আমি আহ্বান জনাইছোঁ যাতে আমাক পালে আনি দিয়ে মানুহ দুজনীক আমাক লাগে সেইটোৱে ইমান বহুত হেৰিত চলি আছে পৰিবাৰ তেওঁ লাগে আমাৰ দাদাজনক লাগে তেওঁতো এটা তাৰ ভৱিষ্যৰ কথা আছে যে তাক ৰখি থাকিলেতো নহ'ব তেওঁতো আৰু বুঢ়া হৈ যোৱা নাই চেংৰা যৌৱন তাক কিবাতো আমি কৰি দিব লাগিব ন তাক ৰখি থাকিলেতো নহয় আমাৰ সেইটোৱে আমি যে ভাবি চৰকাৰক অনুৰোধ কৰিছোঁ যাতে আমাক তাক লাগে সিহঁত দুজনক বেংগলোৰৰ পৰা শুনা পালোঁ যে মতিটো গোপী দাসে পলাই নিছে এই যোৱা অক্টোবৰ 2 তাৰিখে এতিয়ালৈকে দেখা পোৱা নাই এতিয়া ক'ত আছে সেইটো বিচাৰিব লাগে পইচাও বহুত পইচা লৈ গৈছে কিমানমান পইচা লৈছে মোটামুটি 90,000 মান লৈ গৈছে পইচা গাঁও কুংগুৰি বাক্সা মোৰ নাম মনোজ দাস মেছেজৰ নাম হ'ল জোনা দাস আৰু যোনে লৈ গৈছে তাৰ গোপী দাস আৰু ই একজন বহুত ডাঙৰ মানুহ আছিল গাঁৱৰ প্ৰেচিডেণ্ট আৰু বিজেপিৰ প্ৰেচিডেণ্ট আছিল মানুহজন বিয়া বাৰী হৈছে মানুহটো ছোৱালী 3টা বিয়া দিলে ল'ৰা এজন আছে জোৱাই 3টা পালাক নাতিও পালাক 3টা মোক এটা বিচাৰ কৰি দিব লাগে আহিব লাগিছিল সিহঁতে মোৰ গাঁৱতো বহুত কিবা কিবি ভেজাল আছে বিচাৰ আছে মইতো তেনেকৈ থাকিব নোৱাৰোঁ দাদাক বিৰাট মানে ধমকি দিছে সি মাৰিম বুলি কৈছে আৰু বিচাৰ মানে কি তাৰ কুংগুৰিত বোলে কোনোবা বিচাৰ কৰা মানুহ নাই এনেকৈ কৈছে ইমান জেলত দিম বুলিছে কিবা কৈছে ইমান সি দাদা দেখাই আছে শুনিছেনে নাই আৰু মই এটাই কথা কৈছোঁ তাক এটাই অনুৰোধ কৰিছোঁ সি য'তে নাথাকক কিয় তাক খালি আমাক মানুহটোক বিচাৰ কৰি ওলাই দিব লাগে নিউজ লাইভে বা আপোনাৰ এই ডাঙৰীয়া আমাৰ হেমন্ত বিশ্ব শৰ্মাই সেইটো মই জানো আৰু সি ইমান দন দেখাইছি আৰু তই নিউজ লাইভটো পাবি তই গোপী দাস তই ইমান ভুল কাম কৰিলি জীৱনত সেইটো কৰিব নালাগিছিল তোৰ ল'ৰা ছোৱালী আছে 3টাকে জীয়াক বিয়া দিছা তই হা নাতনি আছে তোৰ তিৰি আছে নিউজ লাইভটো তই পাবি চা তই বেলেগৰ সংসাৰ ভাঙি কিনে তই তিৰি লৈ গৈছা তোৰ নিজৰ সংসাৰ এখন আছে
আৰু মই তোক কৈছোঁ তোক মই এটাই কথা কৈছোঁ তই এইটো বহুত ভুল কাম কৰিলি আৰু মই এটাই কথা কৈছোঁ তই যেন মোক দেখা নেদা আৰু দেখা পালি তই যেন যেনেকৈ আমাৰ দাদাক ধমকি দিছা মাৰিম কাটিম বুলি সেইটো তই বহুত ভুল কৈছা আৰু আমাৰ দাদাই তোক একো কোৱাও নাই হেৰিও কৰা নাই এইটো ভুল কৰিছা এটাই অনুৰোধ তই য'তে নাথাকক কিয় আমাক বিচাৰটো দিবি তই भिडिअखौ नुबाय नोंथांमोना बेजों लोगोसे मोनसेया जाहैबाय सरि माबानिफ्राय चिरांनिफ्रायनो गाव कमेन्ट बायदिसिना लिरदोंमोन दम हरनाय थांबा थां हिन्जावखौ दाख्लै ददेरे नद्रानो लोगोदां फै नोङो दा आं पसिबोल जायोबा बिथांनि डिटेल्स कालेक्ट खालामनानै भिडिअ लाबोगोन कमेन्टआ दानबायमोन सासे लोगोनाव दंनो दाहाय लाबोनो नाजागोन आं दोनथ'बाय रायजोफोर मोनसे जायगायाव थांनि